ব্রিজ বনাইছে, ব্রিজ বনাই ফেলে আমার প্রকৃতি মানে এইবিলাক যেবিলাক গছ আছিল আমার গছবিলাক কাটি দিছে। এইবিলাক গছ থাকতে আমার বহুত সুবিধা হয়েছিল, আমার ছাঁ আছিল, আমি গছৰ তলত ৰখিছিলোঁ আৰু ৰ'দৰ পৰা আমি পৰিত্ৰাণ পাইছিলোঁ। কিন্তু এতিয়া আমাৰ এই গছ আজি ৰাতিপুৱা আহি দেখা পালোঁ গোটেইকেইডাল গছ কাটি থৈ দিছে, মানে গছকেইডাল কাটাৰ কাৰণে খুব বেয়া লাগিছে। মানে সেইটো কাৰণে মানে চৰকাৰক মানে আমি গৰিহণা দিছোঁ, গছ কাটিব নালাগে, ব্ৰিজ বনাওক, ব্ৰিজ বনাওক, গছকেইডাল কাটিব নালাগে। আৰু গছ থকাৰ কাৰণে আমি জীয়াই আছোঁ, অক্সিজেন নহ'লে আমি জীয়াই কেনেকৈ থাকিম? গছ আমি ৰুব লাগে, চৰকাৰে ৰুব দিয়ে আকৌ কাটি গছবিলাক কাটো, সেইকাৰণে গছ কাটিব, গছকেইটা যিমান ডাঙৰ ডাঙৰ গছবিলাক কাটি পেলাইছে আৰু এইখিনি জেগাত এই গছকেইডাল থাকোঁতে যিমান সৌন্দৰ্য আছিল সেইবিলাক গোটেই নোহোৱা হৈ গ'ল, আজি গছ এডালো নাই, মানে দেখাতে জেগাখিনি বেয়া দেখা হৈছে। চৰকাৰে অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে যিটো এটা বিশ্ব ৰেকৰ্ড গঢ়িছিলে গছপুলি বিতৰণ আৰু ৰুই পেলাই, হয়, কিন্তু ইয়াৰে বাস্তৱ ছবিটো দেখোন বেলেগ। হয়, চৰকাৰে মানে গছপুলি যিটো বৃক্ষৰোপণ মানে মানে হেৰি কৰিছিল ইয়াৰ বাস্তৱ ছবিটো বিপদ ওলোটা। এতিয়া চৰকাৰে এতিয়া গছ গছ কটাতহে লাগিছে, এইবিলাক ইমান ডাঙৰ ডাঙৰ গছবিলাক ইমান গছবিলাক কাটি দিছে, এইবিলাক গছ মানে ৰুতে বা হওঁতে কিমান সময় লাগিছিল, আৰু এইবিলাক গছটো আৰু ইমান সহজত নহ'ব হা, গতিকে সেইটো কাৰণে গুৱাহাটীত যথেষ্ট গৰম হ'ব, গছবিলাক কাটি কাটি নোহোৱা কৰিছে, ব্ৰিজ বনাই আছে, সেইটো কাৰণে গৰম বেছি হৈছে। আজি চৰকাৰে একো চিন্তাই নকৰিলে গোটেই গছবিলাক কাটি দিলে আৰু বেছি গৰম হ'ব, মানুহ ক'ত জোৰাব, মানুহ ক'ত ৰখিব।